Namaskar, welcome my channel. Aji apnal koru sort. Ang borhesu appam recipe. To pothome moi dhonia, piaz, aru bilahiata purilusu, logote kesa, jolokia, podina, aru apuna, rosun. Ekini moi chutney karne loisu. Aru ekini moi pothome at a jarot, and a mixi jarot, mix kurilum. Aru logote a common doi didim. Aru kesa tel didim, chutney karane. Aru logot nimong didim. তো এটো হইছে আপনার আপপামর চাটনি আর লগতে মই সবজি অলপ কাটিলম ইয়াতে থাকিব আপনার গাজর পিয়াজ ক্যাপসিকাম আর জলকিয়া এখিনি মই প্রথমে এটা কেরাহিত ফ্রাই করিলম তো ইয়া দেখিব পারিছে যেখিনি চাটনি হয় চাটনির গানে মই ইয়াতে দই আর কম ইয়া নিমক দি লৈছো এফালে চাটনিটো মই বনাই লম আৰু ইফালে একফালে মই যিখিনি সবজি হয় সবজিখিনি কাটি থৈছিলোঁ সেখিনি মই ভাজিব কাৰণে প্ৰথমে কেৰাহিত তেল গৰম কৰি লৈছো প্ৰথমে মই ইয়াতে অকণমান হিং দি লৈছো তাৰ পিছত ইয়াতে মই অলপমান হৰিহ দি দিম টেষ্টৰ কাৰণে তাৰ পিছত পিয়াজ তাৰ পিছত ক্যাপসিকাম গাজৰ জলকিয়া গুটেখিনি একালগত মিক্স কৰি পালে মই অলপমান ফ্রাই কৰিলাম কিন্তু ইয়াতে মই নিমক ব্যৱহাৰ নকৰো দেখিব পাৰিছে গুটেখিনি বস্তু মই দি লৈছো দি পালে মই ভাজি লম ভালদৰে গাজৰখিনি মই কাটি লৈছো আৰু যিখিনি কাটিছো মই ইয়া হাতে দি কাটিছো কোনো ধৰণৰ চপৰ্স ইউজ কৰা নাই গুটে বস্তুবোৰ মই হাতেৰে কাটি লোৱা হয় আৰু আনফালে মই ৰাতিতে ভিজাই থৈ দিছো আপোনাৰ সুজি আৰু সুজিৰ লগত মই অকণমান পানী মিক্স কৰিছো আৰু দৈ মিক্স কৰি দিছো এখিনি মই ভিজাই থৈ দিছো পাতল হ'ব কাৰণে মানে ফুলিব কাৰণে এতিয়া মই কি কৰিম এখিনি ভাজি লম পুৰাকৈ মই নাভাজো সামান্য আপোনাৰ কেঁচা থাকিব তো এইখিনি দেখিছে এইখিনি হৈছে আপামৰ বাটাৰ ইয়াতে আছে সুজি আৰু এইটো ইনো হয় ইনোটো মই লাষ্টত দিম প্ৰথমতে মই যিখিনি চব্জি ভাজি লৈছোঁ সেই ভাজি লোৱা চব্জিখিনি ইয়াতে মিক্স কৰি ল'ম মিক্স কৰি পেলাই ইয়াতে নিমখো দি দিম তাৰপিছত যিখিনি ইনো হয় ইনো দি দিম ইনো দিলে বস্তুটো ফুলে আৰু খাবলৈও টেষ্ট হয় নরম নরম হয় বেশি লড়াই নিদিব ইনোটো গম পায় আপনার পানিত পড়ার পিছত ফুলে যায় মানে উপরলে উঠি আহে আর এটা আপাম যেটো কেরাহি আছে আপামর কেরাহি এটুত মই তেল দি পেলে অলপ গরম হব দিম গোটেইখিনিতে মই তেল দি লম তারপর লাহেকে মই যিখিনি মই বনাই থোৱা বেটাৰ হয় বাটাৰখিনি আপোনাৰ তাতে দি দিম এইটো আপোনাৰ বেছি তেল ব্যৱহাৰ নহয় ক'বলৈ গ'লে আৰু খাবলৈও টেষ্টি হয় আপোনালোকে ঘৰত বনাই খাব পাৰিব কিছুমানে হয়তো কেঁচা চব্জিও দি দিয়ে কিন্তু মই চব্জিটো অকণমান ভাজি দিওঁ তেতিয়া অকণমান খাবলৈ টেষ্টি হয় আৰু আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাবহে চাব যিসকল মোৰ মানে চেনেলটো ছাবস্ক্রাইব কৰিছে মোৰ ভিডিঅ'বোৰ চাই আছে আৰু এইটো মোৰ প্ৰথম এবিধ মানে ভিডিঅ' মই বনাবলৈ লৈছোঁ তো আপোনালোকে অকণমান মোক সহায় সহযোগ কৰিব মোৰ ভিডিঅ'বোৰ চাব আৰু দেখিছে মই বেটাৰখিনি অলপ অলপকৈ ইয়াতে ঢালি লৈছোঁ ইয়াতে টোটেল 12টা মই এবাৰত বনাব পাৰোঁ চাওক এয়া আপোনাৰ টোটেল 12টা আৰু দুটা খালী হৈ আছে এই দুটাত মই দি দিম আৰু চাব একদম মানে ওপৰলৈ ভৰি নিদিব ভৰি দিলে বস্তুখিনি ওলাই আহিব ইয়াত দেখিছে মই উল্টা কৰি দিছোঁ উলট পালট কৰি দিছোঁ উলট পালট কৰি দিয়াৰ পিছত যিখিনি মোৰ ইয়াত আপম হয় লাহেকৈ এইখিনি হৈ যাব হৈ গ'লে মই নমাই দিম দেখিব পাৰিছে লাহেকৈ হৈ গৈছে
ভাল দৰে ফ্রাই হৈ গৈছে। আপোনালোকে আপম খাই কেনেকুৱা পায় আপোনালোকে জনাবচোন মোক। এইটো অকণমান কেঁচা আছে, হৈ গৈছে লাহেকৈ। এয়া দেখিব পাৰিছে মোৰ প্লেটখন। আগলৈকে মোৰ ভিডিঅ' চাই থাকিব। নমস্কাৰ জনাইছোঁ।